নমস্কার এই মুঠতে এই পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে 15 ছেপ্টেম্বৰ বুধবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আছে এনেকুৱা খবৰ শুনোতেও সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰক হাই স্কুল আৰু হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব খোজা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেৱাই বিশেষ পৰীক্ষাৰ কাৰ্যসূচী গ্ৰহণ কৰিছে শৈক্ষিক মাপকাঠিৰ আধাৰত ইতিমধ্যে ঘোষণা কৰা পৰীক্ষাৰ ফলাফলত অসন্তুষ্ট শিক্ষাৰ্থীসকলে এই বিশেষ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ লাভ কৰিব মাধ্যমিক শিক্ষা পৰিষদে ঘোষণা কৰা সূচী অনুসৰি অহা 1 অক্টোবৰৰ পৰা 11 অক্টোবৰলৈ এই বিশেষ পৰীক্ষা অনুষ্ঠিত হ'ব পুৱা 9 বজাৰ পৰা 12 বজালৈ বিয়লি 1:30 বজাৰ পৰা 4:30 বজালৈ পৰীক্ষাৰ সময় নিৰ্ধাৰণ কৰা হৈছে উল্লেখযোগ্য যে 2021 বৰ্ষৰ হাইস্কুল আৰু হাই মাদ্ৰাছা পৰীক্ষাত মুঠ পৰীক্ষাৰ্থী আছিল 4,38,828 জন ইয়াৰে 29,421 জন পৰীক্ষাৰ্থীক অনুৰ্তীৰ্ণ ঘোষণা কৰা হৈছিল 1 অক্টোবৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া বিশেষ পৰীক্ষাত 22,810 জন পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব ইয়াৰে হাইস্কুল শিক্ষান্ত পৰীক্ষা উত্তীৰ্ণ পৰীক্ষাৰ্থী হৈছে 73 জন আৰু হাই মাদ্ৰাছা পৰীক্ষা উত্তীৰ্ণ পৰীক্ষাৰ্থী হৈছে 11 জন একেদৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুৰ্তীৰ্ণ 21,801 জন আৰু হাই মাদ্ৰাছাত অনুৰ্তীৰ্ণ 628 জন পৰীক্ষাৰ্থী বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ আসনৰ জোৰা মাৰিবলৈ ৰাজ্যৰ মাধ্যমিক শিক্ষা বিভাগে কালি 13খন উচ্চ মাধ্যমিক বিদ্যালয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ কৰিছে এই বিদ্যালয়সমূহৰ ক্ষেত্ৰত মাধ্যমিক শিক্ষা বিভাগে কেইবাটাও চৰ্ত বান্ধি দিছে এই অনুসৰি বিদ্যালয়সমূহে আন বিদ্যালয়সমূহৰ সৈতে সংলগ্নকৰণৰ ক্ষেত্ৰত কোনো প্ৰস্তাৱ আগবঢ়াব নোৱাৰিব ইয়াৰ উপৰি প্ৰতিখন বিদ্যালয়তে অতি কমেও 2টাকৈ অতিৰিক্ত শ্ৰেণীকোঠা 4গৰাকীকৈ স্নাতকোত্তৰ ডিগ্ৰী থকা শিক্ষক থকাৰ উপৰি নতুন পদ সৃষ্টি কৰিব নোৱাৰিব লগতে বিদ্যালয়সমূহক কোনো আৰ্থিক অনুদান দিয়া নহ'ব বুলিও নিৰ্দেশনাটোত স্পষ্ট কৰি দিয়া হৈছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে শিক্ষা বিভাগে 52খন অসম জাতীয় বিদ্যালয় আৰু 16খন শংকৰদেৱ শিশু নিকেতনক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ কৰিছিল 2022 বৰ্ষৰ পদ্ম বঁটাসমূহৰ বাবে মনোনয়ন প্ৰক্ৰিয়াৰ আজি সামৰণি পৰিব কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে www.padmaawards.gov.inৰ জৰিয়তে লাভ কৰা মনোনয়ন আৰু পৰামৰ্শসমূহ পাছনিৰ বাবে গ্ৰহণ কৰা হ'ব 2022 বৰ্ষৰ গণৰাজ্য দিৱস উপলক্ষে ঘোষণা কৰিবলগীয়া পদ্ম বিভূষণ পদ্মভূষণ আৰু পদ্মশ্ৰী বঁটাৰ বাবে মনোনয়ন আৰু পৰামৰ্শ লাভৰ প্ৰক্ৰিয়া অব্যাহত আছে মণ্ডলে কৈছে যে পদ্ম বঁটাসমূহক জনসাধাৰণৰ পদ্ম বঁটালৈ পৰিণত কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ সমগ্ৰ ৰাজ্যত একেদিনাই 8 লাখ লোকক টীকাকৰণ কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে 17 ছেপ্টেম্বৰ তাৰিখে কোভিড টীকাকৰণৰ বিশাল অভিযান আৰম্ভ কৰিবলৈ লৈছে এই উদ্দেশ্যে সকলো যোগ্য ব্যক্তিয়ে স্বেচ্ছাই আগবাঢ়ি এই কোভিডৰ প্ৰথম অথবা দ্বিতীয় পালি টীকা গ্ৰহণ কৰিবলৈ অনুৰোধ জনোৱা হৈছে যিসমূহ কোভিড টীকাকৰণ কেন্দ্ৰ 21ৰ পৰা 23 জুনত টীকাকৰণৰ বাবে উপলব্ধ আছিল সেইসমূহ টীকাকৰণ কেন্দ্ৰ 17 ছেপ্টেম্বৰৰ দিনা দ্বিতীয় পালি টীকাকৰণৰ বাবে উপলব্ধ হ'ব কোভিড টীকাকৰণ সম্পৰ্কীয় যিকোনো প্ৰশ্নৰ বাবে ৰাজ্যিক কোভিড টীকাকৰণ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰ 8099470682 অথবা 83998639 ডাইল কৰিব পাৰিব খণ্ড উন্নয়ন কাৰ্যালয়ৰ ঠিকা বৃদ্ধিক কৰ্মীসকলক আন জিলালৈ বদলি কৰাৰ বাবে বিভাগীয়ভাৱে দিয়া নিৰ্দেশনাৰ পৰিৱৰ্তে পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ ডাকে তেওঁলোকক নিজ নিজ জিলাৰ একেটা ব্লকৰ ভিতৰতে কাম কৰাৰ নিৰ্দেশ দিছে বিভাগীয় মন্ত্ৰীজনে কালি ছ'চিয়েল মিডিয়াযোগে এই কথা প্ৰকাশ কৰিছে মন্ত্ৰী শ্ৰীদাসে প্ৰকাশ কৰা মতে খণ্ড উন্নয়ন কাৰ্যালয়সমূহত কাম কৰি থকা ঠিকাভিত্তিক কৰ্মীসকলে যিহেতু কম মাননীতে সেৱা আগবঢ়াই আহিছে সেয়েহে তেওঁলোকক দাঁতি কাষৰীয়া জিলালৈ বদলি নকৰি নিজ জিলাতে ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্তৰ জৰিয়তে ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ কামত গতিশীলতা আহিব বুলিও মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে উল্লেখযোগ্য যে খণ্ড উন্নয়ন কাৰ্যালয়সমূহত কাম কৰি থকা ঠিকাভিত্তিক কৰ্মীসকলক নিজৰ কৰ্মৰত জিলাৰ দাঁতি কাষৰীয়া জিলালৈ বদলি কৰাৰ বাবে বিভাগীয়ভাৱে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছিল ৰাজ্যত কোভিডৰ পৰা আৰোগ্য হাৰ 98.08% হৈছে ৰাজ্যখনত যোৱা 24 ঘণ্টাত 533 জন কোভিড ৰোগী সুস্থ হৈ উঠিছে ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই 5,84,000 অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যখনত বিগত 24 ঘণ্টাত 70,893টা নমুনাৰ পৰীক্ষাৰ অন্তত 493 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াৰে 138 জন কামৰূপ মহানগৰ জিলাৰ সেই অনুসৰি ৰাজ্যখনত কালি সংক্ৰমণৰ হাৰ আছিল 0.70% ৰাজ্যখনত সম্প্ৰতি 4,319 জন চিকিৎসাধীন কোভিড ৰোগী আছে কালিৰ দিনটোত ৰাজ্যত কোভিডত আক্ৰান্ত হৈ 9 জন লোকে প্ৰাণ হেৰুৱায় ইপিনে দেশত বৰ্তমানলৈকে কোভিড প্ৰতিষেধকৰ 75,81,00,000ৰো অধিক পালি প্ৰদান কৰা হৈছে
কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ের তথ্য মতে এই পর্যন্ত প্রায় 57 কোটি লোক প্রথম পালি আর 18 লাখ কোটির অধিক হিতাধিকারী দ্বিতীয় পালি প্রদান করা হয়েছে। মন্ত্রালয়ের তথ্য অনুসারে কালি সন্ধ্যা 7 বজা পর্যন্ত 54 লাখের অধিক পালি প্রতিষেধক দিয়া হয়।